কইছো মই মোর কথাটো হল স্পষ্ট এন্ড ক্লিয়ার মোর কথাটো হল ইউ তেও যদি দুর্গা পূজা পুরাণ ভিতর খাই দিব পারে দিলা ঠিক আছে মই বারবার কিছু টাকা দিয়ার যেহেতু মোর আওকাত আছে দিয়ার আওকাত মোর আছে তেও না তেও খুদিব তো তোমার সম্পত্তি আছে কি দিব মই যেখিনি জানো আর তো ভাল তথ্য মই জানো তোমার এক কাঠা মাটি আছে যত ঘরখিনি থাকে আর ইনশাল্লাহ আল্লাহ দিলে মোর আব্বার যথেষ্ট খিনি আছে যথেষ্ট মানে আপনাদের গলে সুদূর পাইব বহুত খিনি আছে দেওয়ার আওকাত আছে যদিও অপেন চ্যালেঞ্জ দুর্গা পূজা পুরাণের ভিতর দেখাই দিব লাগে আর পূজার বতর ইমান ধুনিয়া অফার দিছে ভাল অফার দিছে গতিকে তথ্যটা দি ফেলে দুর্গা পূজাটো পুরাণত কত লিখা আছে এই বস্তুটো দেখাই দি 2 কোটি টাকা লই যাক ইতিমধ্যে আপনার ঠিক আছে মই দীক্ষিতার লগত আলোচনা করিলো অলরেডি মানে নেশন এনার্জি মানে তেওঁ লগত মোৰ আলোচনা হ'ল তেওঁ তাৰ সুবিধাটো নহ'ব যিহেতু অহাকালি মোৰ এটা প্ৰগ্ৰাম আছে দলচা আছে আৰু দলচাটো বহুত দিনৰ পৰা আগত কৰা আছে কালিৰ দিন বাদে অহাকালি অহাকালি যিহেতু মোৰ প্ৰগ্ৰাম আছে অহাকালি বাদে যিকোনো দিন যিহেতু মোৰ প্ৰগ্ৰাম আছে আগৰ পৰাই থোৱা হৈছে যিকোনো দিন তেওঁ কব মই ৰাতি মই ৰেডি আছো কথাটো হল তেওঁক আলিম বুলি নকব মুক্তি বুলি নকব তেওঁ এটা শয়তান বদমাছ মোৰ কথাটো হল যে আমি কাৰো বিৰুদ্ধে নহয় হিন্দু মানুহৰ বিৰুদ্ধে নহয় যাৰ যি ধৰ্ম তেওঁ পালন কৰিব লাগে এইটো ভাৰতবৰ্ষ গণতান্ত্ৰিক ডেমক্ৰেচি ৰাইট যিহেতু আছে গতিকে আপুনি মোৰ ওপৰত জাপি দিব নোৱাৰে ফৰ্চ কৰিব আপুনি নোৱাৰে আপুনি কিয় ফৰ্চ কৰি আছে ভাৰতৰ মুখ্য সংবিধানৰ ভিতৰত লিখা আছে যে আপুনি মোক ফৰ্চ কৰিব নোৱাৰে নহয় আপুনি কোনে কি কৰি আছে কৰক ইছলাম ধৰ্মৰ ভিতৰত কোৰাণৰ হাদিছৰ ভিতৰত স্পষ্ট কথা মূৰ্তি সম্পৰ্কে দুৰ্গা সম্পৰ্কে দুৰ্গা মা দুৰ্গা মা বুলি এই সম্পৰ্ক কোৰাণৰ হাদিছৰ ভিতৰত কোনো জাগাতে নাই দেখাই দিব পাৰে 2 কোটি টকা ইছলামে তো কোনো ধৰণ নাই ইছলামৰ যদি আপুনি হাদিছ কিনে আপুনি তেতিয়া গম পাব বহুত ভাল ভাল কথা লিখা আছে বেলেগ ধৰ্মৰ মানুহৰ বিষয়ে আৰু আজিৰ তাৰিখত আমি কিয় বেলেগ ধৰ্ম ৰিকুৱেষ্ট কৰো আমাৰ যুক্তিয়ে নাই দৰকাৰ নাই প্ৰয়োজনো নাই গতিকে তেওঁ যিটো কৰি আছে এইটো কিছুমান মানুহে আচলতে বুজি পোৱা নাই হিন্দু মুছলমানৰ ভিতৰত তেওঁ এটা সাম্প্ৰদায়িক দাংগা লগোৱা এটা ষড়যন্ত্ৰ তেওঁ চেষ্টা এটা কৰি আছে আচলতে তেওঁ এই কথাটো ভাবিব লাগে কমচে কম তেওঁ এইটো অসমত নোৱাৰে মহাৰাষ্ট্ৰ হলে ইউপি হলে গুজৰাটত হলে তেওঁ পাৰিলে হয় কাৰণ মই জানো অসমৰ ভিতৰত হিন্দু মুছলমান শিখ ইছাই সকলোৱে ভাতৃত্ববোধ হিচাপত আমি অসমৰ ভিতৰত জীয়াই আছো গতিকে অসমৰ ভিতৰত তেওঁ এইটো কোনো কাৰণতে কৰিব নোৱাৰে আৰু কোনো কাৰণতে সাম্প্ৰদায়িক দাংগাটো আমি লগাব নোৱাৰোঁ তেওঁতো হিন্দু তেওঁক ইছলামৰ পৰা বাইকেট কৰা হৈছে অলৰেডি তেওঁ ইছলামলৈ মাতে মাতিব নোৱাৰে ইছলামলৈ মাতে মাতিব নোৱাৰে আৰু ইয়াৰ লগতে মই এটা কথা কৈছো অসমৰ ডিজিপি ডাঙৰীয়াক বিনম্ৰভাৱে মই অনুৰোধ জনাইছো যে আমি কিবা এটা ক'লেতো আপুনি খাপ মাৰি ধৰে আমাৰ যিখিনি আলেম আছে কিবা এটা কোৱাৰ লগে লগে তেওঁলোকক এৰেষ্ট কৰা হয় জেল হাজতলৈ পঠাই দিয়া হয় কিন্তু অসমৰ ডিজিপি ডাঙৰীয়াক মই বিনম্ৰভাৱে অনুৰোধ কৰি আছো যে এজন মানুহ মুছলমান নাম লৈ ইছলামক ইমান এটেক কৰি আছে কোৰাণৰ ওপৰত হামলা কৰি আছে আল্লাহৰ নবীক গালি দি আছে কোৰাণক আঘাত কৰি আছে অসমৰ গোটাই জোনাকিৰিক মোল্লা মোল্লা জিহাদী জিহাদী বুলি কৈ আছে তেতিয়া অসমৰ ডিজিপি ডাঙৰীয়া কি কৰে মই ডিজিপি ডাঙৰীয়াক বিনম্ৰভাৱে অনুৰোধ কৰিছো যে পরিস্থিতি নিয়ন্ত্রণ কর কিন্তু যে ধরনের বক্তব্য আরম্ভ করেছে অনাগত দিনত কি অনাগত দিনত কি ভয়ঙ্কর পরিস্থিতি কিন্তু এই কামালে সৃষ্টি করব গতিকে অসমৰ বিজেপি ডাঙরে বিনম্রভাবে অনুরোধ জানাইছো তেওঁ যাতে এই মেটারটির উপর অকমান নজর দিয়ে আর চালি জারি বস্তুখানি তেওঁ তদন্ত করে মোবাইল কোম্পানির চাকরি করে আছে অল এভিডেন্স মুখ আছে আর এই তথ্যটা ভুল করব ভুল মুখ দেখাই দিব পারে আরো ভুল করব তেওঁ আসলে মোবাইল কোম্পানির সাথে একটা কাম করেছে এটা ভারতের পুলিশে করেছে ভারতের পর যে 7 বছর সময় তো বাইরত আছে তাতে মোবাইল কোম্পানির তেওঁ কাম করেছে আগলৈ তেওঁ সকিয়াই দিছো সকিয়াই দিছো যে ইছলাম লৈ কোৰাণৰ হাদিছ লৈ উল্টা পাল্টা মন্তব্যৰ পৰা তেওঁ এটা আঁতৰি থাকে অনাগত দিনত পৰিস্থিতি মইতো আজি তেওঁলোকে কোনো বিতৰ্ক কৰা নাই ইছলামক আপুনি আঘাত কৰিব কামালবাদ দিয়ক আপুনি আঘাত কৰিছো আপুনি ইছলামক আপুনি আঘাত কৰিব কোৰাণৰ হাদিছক আপুনি টাৰ্গেট কৰিব তাৰপিছত আমি মনে মনে বহি থাকিম এইটো হ'ব নোৱাৰে কোনো কাৰণত হ'ব জয় শ্ৰীৰাম জয় শ্ৰীকৃষ্ণ জয় শ্ৰী মোহাম্মদ জয় মা দুর্গা জয় মা কালী জয় মা ফাতিমা জয় মা মরিয়ম অবশেষত মাছ জালত পড়িল অবশেষত মাছ জালত পড়িল রাইজ বহুত দিনের পর ধরব বিচারি আসিল
বহু দিনৰ পৰা ধৰিব বিচাৰি আছিল অবহেকত মাছ জালত পৰিল অহাকালি আহি আছো গুৱাহাটীলৈ উলাম ফাইনালি ফাইনালি অহাকালি উলুৱা টো মোৰ হৈ যাব মানে জুৱা হ'ব অহাকালি ঘৰ পা উলাম ফাইনালি ফাইনালি ধৰি লগৈ পৰাই খুব সটফটালে ইফালে হিফালে খুব সটফটালে খুব ইফালে হিফালে যাবলে কাৰণে পলাবলে কাৰণে খুব চেষ্টা কৰিলে বুঝি পাইছেনে খুব চেষ্টা কৰিলে আপোনালোকে নাজানে বহুত কাহিনী হৈছে ইয়াত মই মানুহটো যোৱাকালিয়ে গুৱাহাটী যোৱাৰ কথা যোৱাকালিয়ে মই গুৱাহাটী পাব লাগে গৈ কিন্তু মোৰ যোৱাকালি যোৱা হোৱা নাই আজি যোৱাৰ কথা গুৱাহাটী মোৰ আজিও যোৱা নহ'ল ফাইনেলি ফাইনেলি অহাকালি যাম মানে জালত মাছটো ফচিলে এতিয়া জাল টানিব লাগিব গৈ গতিকে ফাইনেলি অহাকালি মই গুৱাহাটী আহি আছো আপোনালোকৰ সকলোৰে বাবে এক সুখৰ খবৰ এক ডাঙৰ বিগ ব্ৰেকিং নিউজ আহি আছো মধুমুল্লাক ফচালো এবাৰ জালত জালত পৰিলে মধুমুল্লা বহু দিনৰ পৰা মধুমুল্লাই বুজি পাইছেনে দূৰে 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 ঘূৰি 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 ৰাইজক উল্লু বনালে এইবাৰ এতিয়া ফাইনেলি আহিম বুলি বাধ্যত পৰি কৈছে এতিয়া কাহিনীটো কি আচলতে মই যোৱাকালি যোৱা মানুহজন আজিও গুৱাহাটী যোৱা নাই অহাকালি যাম বুলি কৈ আছোঁ কাৰণটো কি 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 ৰহস্য কি লুকাই আছে ইয়াত ৰহস্যটো হৈছে মই যেতিয়া মধুমুল্লাৰ বাইক পালোঁ 2 কোটি টকাৰ মই লগে লগে নেশ্যন এনিত মই যোগাযোগ কৰিলোঁ ফোন কৰিলোঁ তেওঁলোকক ফোন কৰি মই এই কথা ক'লোঁ যে প্ৰত্যাহ্বান গ্ৰহণ কৰিছোঁ আপোনালোকে মাতক মই আহি আছোঁ মই 14 তাৰিখে আহিম বুলি ক'লোঁ মই 13 তাৰিখে আলোচনা কৰিছিলোঁ চাগে মই 14 তাৰিখৰ কথা ক'লোঁ তেওঁলোকক যে 14 তাৰিখে মই আহি আছোঁ আৰু 15 তাৰিখে আমাৰ আলোচনাটো হ'ব লাগিব তাৰপিছত গ'ল এই কথাটো মই কৈ দিলোঁ কোৱাৰ পিছততো মই ক'লোঁ আপোনালোকে ফিক্স কৰক মধুমুল্লাৰ লগত কথা পাতক আপোনালোকে তেওঁলোকে আলোচনা বিলোচনা কৰি পেলাই মোক জনালে তাৰ পৰা যে তেখেত নাহে এতিয়া তেখেতৰ কিবা প্ৰগ্ৰাম চ্ৰগ্ৰাম লৈ ঘূৰি ফুৰিছে আচ্ছা তেতিয়া মই ক'লোঁ হ'ব দিয়ক যদি তেখেতে আলোচনা 14 তাৰিখে নকৰে তেতিয়া 15 তাৰিখে কৰি দিওঁ আলোচনা 15 তাৰিখে 15 তাৰিখেতো আহিব এদিন লাগিলে পিছুৱাই দিওঁ যাওক সেইকাৰণে যোৱাকালি মই নগ'লোঁ আলোচনা যোৱাকালি নহ'ল আজি 15 তাৰিখ ঠিক আছে আলোচনা নহ'ল এতিয়া আজি যোৱাৰ কথা আছিলে আজি যোৱাৰ কথা আছিলে আজি 14 তাৰিখ কালিও হ'ব আপোনাৰ 15 তাৰিখ কালি আলোচনা হ'বলৈ আজি যাব লাগিব মই আজি এইকাৰণে যোৱা কেঞ্চেল হ'ল আজি গোটেই দিন মই নেশ্যন এনিৰ সাংবাদিকসকলৰ লগত যোগাযোগ কৰিব চেষ্টা কৰিছোঁ ৰাতিপুৱাৰ পৰা পিছবেলালৈকে পিছবেলা তেওঁলোকে মোক প্ৰায় আপোনাৰ ধৰক এই 2টা 3টা 4টামান বজালৈকে বজাত মোক জনাইছে যে তেখেত নাহে তেখেত নাহে এতিয়া আপুনিনো অকলে আহি কি কৰিব ইয়াত মধুমুল্লা চাহাব নাহে আৰু অলৰেডি নেশ্যন এনিত এটা ভিডিঅ' তেওঁলোকে ৰিলিজো কৰিছিলে আৰু তাত তেওঁলোকে লিখি দিছিলে কেপশ্যনত যে মধুমুল্লা মুকিবুৰ ৰহমান মুস্তাফা কামাল আজাৰীৰ লগত নবহে সেইটো লিখি দিছিলে তেওঁলোকে তাৰপিছত মই যোগাযোগ কৰিলোঁ তেওঁলোকৰ লগত মই ক'লোঁ এইটোতো নহ'ব এইটোতো মইনা মানুহ আহিব লাগিব 2 কোটি টকাৰ কথা কৈছে মই এতিয়া মোক লাগিব এতিয়া পইচাও লাগিব মানুহো লাগিব এতিয়া মই নেৰোঁ কিন্তু এতিয়া মই কি কৰিম কওক এতিয়া তেওঁলোকে ক'লে আপুনি আহিব নালাগে লখিমপুৰৰ পৰাই আমাৰ সাংবাদিক আছে সাংবাদিকক পঠিয়াই দিওঁ আপোনাৰ ঘৰলৈ আপুনি বাইট দি দিয়ক যে মধুমুল্লা নাহিলে হাৰিলে আৰু বাইটটো আপুনি তাৰ পৰা দি দিয়ক তেতিয়া মই ক'লোঁ নহ'ব এইটো ইয়াৰ পৰা মই বাইট নিদিওঁ মই গুৱাহাটী যাম সিহঁতে মোক কয় মই ঘৰত বহি বহি বোলে মানে হেৰি কৰি থাকোঁ দালালি কৰি থাকোঁ মোৰ বোলে ঘৰৰ পৰা ওলাবলৈ শক্তি নাই সাহস নাই এতিয়া মই ক'লোঁ মই গুৱাহাটী আহিম গুৱাহাটী আহি মই তাত থাকি ল'ম 3-4 দিন বাহৰ পাতিম তাত 1 মাহৰ কাৰণে গুৱাহাটীত ঠিক আছে বহুত গুণ্ডা ওলাইছে গুৱাহাটীটো বোলে গতিকে গুৱাহাটীত বাহৰ পাতি ল'ম তাৰপিছত মধুমুল্লাক মাতাই ষ্টাৰ্ট কৰিম আৰু আপোনালোকৰ তাত মই যাম মধুমুল্লাক আপোনালোকেও মাতিব ময়ো মাতিম চামহি নাহে কেনেকৈ 14 তাৰিখে অহা নাই 15 তাৰিখে নাহে 16 তাৰিখে নাহে সি যাব ক'ত মই 20-30 তাৰিখলৈকে তাত থাকিম এই কথা মই জনাই দিলোঁ তেওঁলোকক ফোন যোগে মই কাক জনালোঁ আপোনাৰ নেশ্যন এনিৰ সাংবাদিক বন্ধুসকলক তাৰপিছত তেওঁলোকে ক'লে যে ঠিক আছে তেতিয়াহ'লে এক কাম কৰক আপুনি ফাইনেলি আপুনি আহি যাওক আপুনি আজিৰ কথা ক'লে মোক আজি আপুনি আহি যাওক এই ৰাতি আপুনি আহি যাব 15 তাৰিখ অৰ্থাৎ অহাকালি আপোনাৰ লগত আমাৰ মিটিং হৈ যাব আৰু আপুনি আপোনাৰ কথাখিনি কৈ দিব আৰু আমি আমাৰ কথাখিনি কৈ দিম যে মধুমুল্লা নাহিলে বুজি পাইছেনে মানে আমাৰ এইটো ডিচিশ্যন হৈ গ'ল আজি সন্ধিয়াৰলৈকে 4টা 5টামান বজাৰলৈকে আমাৰ ডিচিশ্যন হৈ গৈছে যে মই আজি ওলাম মই আজি যাম গুৱাহাটী আজি ৰাতি